নমস্কাৰ প্ৰথমে মই এজি ৰংপুৰ চেনেললৈ মই শৰৎ গগৈ আপোনাক স্বাগতম জনালোঁ এটা ইনকিউবেটৰ মেচিনৰ প্ৰধান অংগ হৈছে কন্ট্ৰোলাৰ আৰু এই কন্ট্ৰোলাৰটো আমি যদি সঠিকভাৱে কৰি ল'ব নোৱাৰো তেতিয়া হলে আমাৰ বিভিন্ন সমস্যাই দেখা দিব পাৰে যদি আপুনি কন্ট্ৰোলাৰটো প্ৰস্তুত কৰি লৈছে ঠিকমতে তেতিয়া হলে আপুনি এটা বক্সত ইয়াক ফিটিং কৰি আপুনি ইনকিউবেটৰ এটা প্ৰস্তুত কৰি ল'ব পাৰে আৰু এটাতকৈ অধিক ইনকিউবেটৰো আপুনি এটা কন্ট্ৰোলাৰৰ পৰা পৰিচালনা কৰিব পাৰে গতিকে আজি মই এটা কন্ট্ৰোলাৰ প্ৰস্তুত কৰিছো আৰু এই কন্ট্ৰোলাৰটো কেনেকৈ প্ৰস্তুত কৰিছো আৰু কেনেকৈ ওয়্যাৰিং কৰিছো ফুল ডিটেইলছ আপোনাৰ এই ভিডিঅ'টোত পাব আৰু আপুনি যদি এনেকৈ কৰিব বিচাৰে তেতিয়া হলে এই ভিডিঅ'টো চাই আপুনি প্ৰস্তুত কৰি ল'ব পাৰিব যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো দবাই অল কৰি ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব গতিকে আহক তেতিয়া হলে আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো এই ওয়্যাৰডালৰ সহায়তে গোটেই কন্ট্ৰোলাৰটো পৰিচালনা হ'ব আৰু ইয়াৰ মাজেদি মই 220 সাপ্লাই দিম আৰু যেটো 3 পিন সকেট লগাইছো এই সকেটটো 10 এম্পিয়াৰ হয় এই ওয়্যাৰডাল ভালকৈ মই জ্বালাই কৰি দিছো যাতে কোনো শৰ্ট সাৰ্কিট নহয় ঢিলা হৈ নাথাকে তাৰ বাবে আৰু এই ওয়্যাৰডাল গৈ পিনে এমসিবি থমাব তাৰ পিছত দুটা হোল কৰিছো এই হোল দুটা পাইপ লগাই দিছো যাতে এই ওয়্যাৰবিলাক বাহিৰলৈ উলিয়াওতে এই পাইপৰ মাজেদি মই উলিয়াব পাৰো আৰু এতিয়া আমি কানেকচনটো কৰিম XM-18 ৰ পৰা কানেকচন বিলাক কৰিম প্ৰথম আমি ওয়্যাৰবিলাক এনেকৈ দুডালকে লৈ লৈছো এটো মই হিটাৰৰ বাবে মেইন হিটাৰ 23 24 ত মই এই ওয়্যাৰ কেডাল কানেক্ট কৰিছো আৰু এই ওয়্যাৰ কেডালৰ সহায়ত আমি হিটিং এলিমেন্ট বা বাল্ব আমি ইনকিউবেটৰত আমি ব্যৱহাৰ কৰিব পাৰো তাৰ পিছত আমি বেকআপ হিটাৰৰ কাৰণে
কানেক্ট কৰিম বেকআপ হিটাৰটো হ'ল এনেকৈ ৱায়াৰকেইডাল লৈ লৈছোঁ আৰু মই এনেকৈ লিখি লৈছোঁ যাতে ৱায়াৰকেইডালৰ পাছত আকৌ খেলি মেলি নহয় এইটো হৈছে বেকআপ হিটাৰ যেতিয়া আমাৰ টেম্পাৰেচাৰ এটা নিৰ্দিষ্ট সীমাতকৈ কমি যাব তেতিয়া এই হিটাৰটোৱে কাম কৰিব তাকে বেকআপ হিটাৰ বুলি কয় আৰু এতিয়া মই টাৰ্নাৰৰ কাৰণে কানেক্ট কৰিম টাৰ্নাৰৰ কাৰণে আমি 3ডাল ৱায়াৰ ল'ব লাগিব মই 2ডাল ৰেড ৱায়াৰ এডাল ব্লু লৈছোঁ আৰু ৰেড 2ডাল XM-18ৰ লেফ্ট ৰাইট লিখা যিটো পজিশ্যন আছে 17 18 17 18 সেই পজিশ্যন দুটাত আমি এই 2ডাল লগাই দিছোঁ আৰু যিডাল ব্লু আছিলে সেই ব্লুডাল আমি 15ত লগাই দিম আৰু এই ৰেড যি 2ডাল আছে এই 2ডাল আমাৰ লিমিট চুইচৰ লগত কানেক্ট হ'ব আৰু ব্লুডাল আমাৰ মটৰটোৰ মিডল পইণ্টত কানেক্ট হ'ব আৰু এইডাল লৈছোঁ ৱায়াৰডাল এইটো হিউমিডিটি ফায়াৰ কাৰণে হিউমিডিটি ফায়াৰ লগাবৰ বাবে আৰু ইয়াক আমি কানেক্ট কৰিম 19 আৰু 15ত এডাল ৱায়াৰ আমি 19ত লগাই দিছোঁ আৰু এডাল আমি 15ত কানেক্ট কৰি দিম 15টো হৈছে কমন আমি তাতে লগাই দিছোঁ এইবাৰ আমি কানেক্ট কৰিম এক্সজাষ্ট ফেনৰ বাবে যেতিয়া আমাৰ ইনকিউবেটৰটোৰ ভিতৰত অভাৰ টেম্পাৰেচাৰ হ'ব তেতিয়া এই এক্সজাষ্ট ফেনতে আমাৰ এডজাষ্ট কৰি ৰাখিব আৰু এক্সজাষ্ট ফেনটোৰ বাবে আমি এডাল 16ত লগাম আৰু এডাল 15ত লগাই দিম 16 আৰু 15 এই দুটা পজিশ্যনত আমি লগাই দিম আৰু 15ত আমি 3ডাল ৱায়াৰ কানেক্ট কৰিলোঁ সেইবাবে ভালকৈ লগাই দিছোঁ এই XM-18 কণ্ট্ৰলাৰটোৰ সহায়ত আমি 6000লৈকে কণী হেচিং কৰিব পাৰোঁ মেক্সিমাম আৰু আমি মেনুৱেলভাৱেও আমি লগাব পাৰোঁ অট'মেটিক যদি আমি নকৰোঁ তেতিয়াহ'লে মেনুৱেল ইনকিউবেটৰটো আমি ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া আমি ইয়াক কানেক্ট কৰিম পাৱাৰ ছাপ্লাই আৰু MCBৰ পৰা যি 2ডাল ওলাইছিলে তাৰ দুটা মূৰ আমি এই 13 আৰু 14ত কানেক্ট কৰি দিম ইয়াত মেইন পাৱাৰ ছাপ্লাই আহিব এই কণ্ট্ৰলাৰটোৰ বাবে আৰু তাৰ লগত আমি ফেনৰ কানেকশ্যনটো কৰিম ফেনৰ যি 2ডাল ৱায়াৰ লৈছিলোঁ তাৰ এডাল আৰু MCBৰ পৰা অহা এডাল ৱায়াৰ আমি লগাই লৈছোঁ তাৰপিছত আৰু এটা আমাৰ এক্সট্ৰা লাইট আমি ব্যৱহাৰ কৰিম তাৰ বাবে আমি ৱায়াৰডাল লৈছোঁ তাৰো এডাল ৱায়াৰ আমি 3ডাল ৱায়াৰ একেলগে লগাই লৈছোঁ তাৰপিছত লগাই আমি 14ত কানেক্ট কৰি দিছোঁ তাৰপিছত বাকী যি এডাল ৱায়াৰ থাকিলে সেই ৱায়াৰকেইডাল মই দুটা চুইচৰ মাজেদি আনিম যাতে আমি ফেনখন অফ কৰিব পাৰোঁ বা পোহৰৰ বাবে যিটো বাল্ব লগাইছিলোঁ সেই বাল্বটো আমি অফ অন কৰিব পাৰিম চুইচৰ সহায়ত আৰু ইয়াত এডাল আমি এটা পইণ্টত চুইচৰ এটা পইণ্টত লগাই দিছোঁ আৰু আনটো পইণ্টৰ পৰা এটুকুৰা চুটি ৱায়াৰ লগাই আমি 13ত কানেক্ট কৰিম দুইটা চুইচৰ পৰা এনেকৈ 2ডাল চুটি ৱায়াৰ লৈছোঁ আৰু চুইচৰ আনটো মূৰত আনটো পইণ্টত আমি লগাই দিম এই কণ্ট্ৰলাৰটোৰ মই ফুল অট'মেটিক এটা ইনকিউবেটৰৰ বাবে প্ৰস্তুত কৰিছোঁ আৰু ইয়াৰ জৰিয়তে সৰুৰ পৰা ডাঙৰ ইনকিউবেটৰ আমি পৰিচালনা কৰিব পাৰিম আৰু বাকী বক্সৰ আৰু টাৰ্নাৰৰ বিষয়ে এই ভিডিঅ'টোত নাপাব মোৰ কিছুমান ভিডিঅ' বনোৱা আছে টাৰ্নাৰৰ বিষয়ে আৰু বক্স কেনেকৈ বনাব লাগে সেইবিলাক চাই ল'লে আপুনি এটা ফুল অট'মেটিক ইনকিউবেটৰ নিজে প্ৰস্তুত কৰি ল'ব পাৰিব
আপুনি যদি ফুল অটোমেটিক ইনকিউবেটৰ এটা কিনে যিটো তাৰ খৰচ পৰিব আৰু নিজে যদি প্ৰস্তুত কৰি লয় তেতিয়াহ'লে তাৰ আধা দামত আপুনি প্ৰস্তুত কৰি ল'ব পাৰিব গতিকে নিজে চেষ্টা কৰি চাব পাৰে তাৰ উপৰিও আৰু যদি কিবা বেয়াও হয় তেতিয়াহ'লে ইমান অসুবিধা নহয় কাৰণ যিবিলাক আপুনি বস্তু কিনি আনিব কিনি অনা ইনকিউবেটৰবিলাক যদি কিবা প্ৰব্লেম হয় তেতিয়াহ'লে হয়তো সময়ত আপুনি সেই তেনেকুৱা ধৰণৰ ভাল কৰা মানুহো নেপাব পাৰে আৰু সেই যিটো কোম্পানীৰ পৰা আনিব হয়তো সেই কোম্পানীৰ মানুহ আপোনাৰ ঘৰত উপস্থিত হোৱাৰ পলম হ'ব পাৰে তেতিয়া বহুত আপোনাৰ কণীৰ লোকচান ভৰিবলগীয়া হ'ব পাৰে গতিকে নিজেই এনেকৈ প্ৰস্তুত এটা কৰি ল'লে তেতিয়া বেছি সুবিধা হয় XM-18ৰ তলৰ ফাংচনবিলাক আমি কমপ্লিট কৰিলোঁ এতিয়া এই সেন্সৰকেইটা আমি লগাব বাকী আছে আৰু এইটো এটা হিউমিডিটি সেন্সৰ আৰু এটা টেম্পাৰেচাৰ সেন্সৰ হিউমিডিটি সেন্সৰটো আমি প্ৰথমে লগাম হিউমিডিটি সেন্সৰটো লগোৱাৰ সময়ত 1 2 3 এইকেইটাত হিউমিডিটি সেন্সৰটো লাগিব হিউমিডিটি সেন্সৰৰ যিটো কেবল আছে কেবলডালৰ ৰেড ৱেৰডাল 1ত য়েল্লোটো 2ত আৰু ব্লেকডাল 3ত লগাব লাগিব এই তিনডাল লগাব লাগিব তাৰ পিছত আহিলে টেম্পাৰেচাৰ সেন্সৰৰ এডাল ৰেড আছে ৰেডডাল আপুনি 5ত লগাই দিব বাকি যিডাল আছে সেইডাল 4 নম্বৰ বা 4ত কানেক্ট কৰি দিব এতিয়া আমাৰ হিউমিডিটি আৰু টেম্পাৰেচাৰৰ কানেকশ্যনো হৈ গ'ল আৰু এইকেইটা কানেক্ট কৰাৰ পিছতে আমাৰ কণ্ট্ৰলাৰটোৰ ৱাৰিঙৰ কামটো প্ৰায় সম্পূৰ্ণ হৈ গ'ল এতিয়া মই এই বক্সত ফিটিং কৰি দিম বক্সত ধুনীয়াকৈ এই কণ্ট্ৰলাৰটো সাইডত লক হৈ যায় সাইডত দুটা লক আছে এটা লক হৈ গ'ল এটা লৰচৰ নহয় তাৰ পিছত আমি ভিতৰৰ ওৰেবিলাক বাহিৰ ফালে ওলাই নাযাবৰ বাবে এডাল কেবল টায়াৰে বান্ধি দিছোঁ যাতে ই বাহিৰ ফালে ওলাই নাযায় আৰু লৰচৰ নহয় কণ্ট্ৰলাৰটোৰ ৱায়াৰিং কমপ্লিট হৈ গ'ল এতিয়া ইয়াত চক মই এইবিলাক লিখি লৈছিলোঁ এতিয়া প্ৰতিডাল ৱায়াৰতে মই এনেকৈ লগাই লৈছোঁ যাতে মই এই ষ্টিকাৰকেইটা চাই আমি কানেক্ট কৰিব পাৰোঁ আৰু সেইমতে আপুনি টাৰ্নাৰ বা হিটাৰ এক্সজাষ্ট ফেন যি লগায় সেইমতে ৱায়াৰ লগাই দিব পাৰিব তাৰ পিছত এইডাল কেবল লৈছোঁ এই কেবলডাল 10 এম্পিয়াৰ হয় আৰু মই সকেটটো 10 এম্পিয়াৰ লগাইছোঁ ৱায়াৰডালো 10 এম্পিয়াৰ লগাইছোঁ আৰু যি দুটা MCB লগাইছোঁ সেই MCB কেইটাও 10 এম্পিয়াৰ হয় গতিকে যদি 10 এম্পিয়াৰ লোড আমি দিওঁতে যদি কিবা শৰ্ট সাৰ্কিট হয় ই অফ কৰিব পাৰিব আৰু এই MCB বিলাক বেছি এম্পিয়াৰৰ থাকে ইনকিউবেটৰত কিমান লোড দিয়া হ'ব সেই লোডৰ ওপৰতহে এই MCB কেইটা লগাব লাগে আৰু এতিয়া মই এই কণ্ট্ৰলাৰটো কানেক্ট কৰিম বাকি ফেন
বা লাইট হিটাৰ এইবিলাক মই লগাই নেদেখাওঁ ইয়াত আপোনালোকে এইমতে কৰিলে লগাই ল'ব পাৰিব এতিয়া মই অকল ইয়াৰ কণ্ট্ৰলাৰটো মই অন কৰি দেখুৱাইছোঁ MCB কিটা মই এনেকৈ সুইচৰ কাম কৰিব দি দিয়াৰ লগে লগে ই অন হৈ গ'ল আৰু যিকেইটা সুইচ আছে এই সুইচ কিটাৰে আমি ফেনখন অফ কৰিব পাৰিম বা যিটো পোহৰাই ৰাখিবৰ কাৰণে এটা বাল্ব লগাইছোঁ এক্সট্ৰাকৈ সেই বাল্বটো আমি অফ অন কৰিব পাৰোঁ গতিকে এনেকৈ এটা কণ্ট্ৰলাৰ বনাই ল'লে আপুনি এটাতকৈ অধিক ইনকিউবেটৰ পৰিচালনা কৰিব পাৰে বা এটাও কৰিব পাৰে ফুল অট'মেটিক ইনকিউবেটৰ আপুনি এইটোত লগাব পাৰে এইটোৱে আছিলে আজিৰ ভিডিঅ' আৰু যদি কিবা খোকোজা আছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব যিমান পাৰোঁ মই উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব আকৌ এটা এনেধৰণৰ নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ